ব্ৰিটেইনৰ সংসদত মণিপুৰক লৈ চৰ্চা। ব্ৰিটেইনৰ সাংসদে উত্থাপন কৰিলে মণিপুৰৰ প্ৰসংগ। আন্তঃৰাষ্ট্ৰীয় মিডিয়াতো মণিপুৰৰ হিংসাক লৈ চলিছে ব্যাপক চৰ্চা। এতিয়া বিশ্বৰ সকলো প্ৰান্ততে চৰ্চাৰ বিষয় হৈ পৰিছে মণিপুৰৰ সাম্প্ৰদায়িক হিংসা। আন্তঃৰাষ্ট্ৰীয় মিডিয়াৰ পৰা পশ্চিমীয়া দেশৰ সংসদলৈ সকলোতে মণিপুৰৰ ঘটনাক লৈ চলিছে চৰ্চা। শেহতীয়াকৈ ব্ৰিটেইনৰ সংসদতো উত্থাপন হয় মণিপুৰৰ প্ৰসংগ। যোৱা বৃহস্পতিবাৰে ব্ৰিটেইনৰ সাংসদ ফিয়োনা ব্ৰুছে মণিপুৰৰ প্ৰসংগ উত্থাপন কৰি কয় যে মণিপুৰত যি হৈছে সেয়া জানি বুজি কৰা ষড়যন্ত্ৰৰ ফচল। মণিপুৰত খ্ৰীষ্টান ধৰ্মাৱলম্বীৰ ওপৰত সংঘটিত আক্ৰমণক লৈ ব্ৰিটেইনৰ সাংসদগৰাকীয়ে কয় যে মেৰ আৰম্ভণিৰে পৰা মণিপুৰত অসংখ্য গীৰ্জা জ্বলাই দিয়া হ'ল, তাৰে কিছু সম্পূৰ্ণৰূপে ধ্বংস কৰি দিয়া হ'ল। মণিপুৰত শতাধিক লোকৰ মৃত্যু হোৱাৰ লগতে 50,000 অধিক লোক শৰণাৰ্থী হ'বলগীয়া হৈছে। কেৱল গীৰ্জাকেই আক্ৰমণৰ লক্ষ্য হিচাপে লোৱা হৈছে এনে নহয়, বিদ্যালয়কো আক্ৰমণৰ লক্ষ্য হিচাপে লোৱা হৈছে। ইয়াৰ পৰাই স্পষ্ট হয় যে সকলোবোৰ পৰিকল্পিত ধৰণেই হৈ আছে আৰু এই সমগ্ৰ ঘটনাৰ পিছত ধৰ্ম এটা ডাঙৰ ফেক্টৰ। আনহাতে মণিপুৰত ইমান ভয়ানক ঘটনা সংঘটিত হৈ থকাৰ পিছতো ইয়াক লৈ বহুত কম সংবাদ পৰিৱেশন কৰা হৈছে বুলিও মন্তব্য কৰে সাংসদগৰাকীয়ে। উল্লেখযোগ্য যে মণিপুৰৰ সাম্প্ৰদায়িক হিংসাক লৈ ইণ্টাৰনেশ্যনেল ৰিলিজিয়াছ ফ্ৰীডম এণ্ড ৰিলিফ এলায়েন্স নামৰ সংস্থাটোৱে প্ৰস্তুত কৰিছিল এক ৰিপৰ্ট। আন্তঃৰাষ্ট্ৰীয় সংস্থাটোৰ প্ৰতিবেদন অনুসৰি ধৰ্মীয় স্থানসমূহক যিধৰণে আক্ৰমণৰ লক্ষ্য হিচাপে লোৱা হৈছে তাক অধিক গুৰুত্বৰে চোৱা উচিত। আন্তঃৰাষ্ট্ৰীয় সংস্থাটোৰ এই প্ৰতিবেদনখনো নিজৰ মন্তব্যৰ লগতে দাঙি ধৰে ব্ৰিটেইনৰ সাংসদগৰাকীয়ে। ফিয়োনা ব্ৰুছে লগতে এইবুলিও কয় যে মণিপুৰত শান্তি প্ৰতিষ্ঠাৰ বাবে ভাৰত চৰকাৰে মণিপুৰত অধিক সৈন্য মোতায়েন কৰা উচিত। অধিক সৈন্য মোতায়েন কৰি ভাৰত চৰকাৰে জনজাতীয় গাঁওসমূহত শান্তি স্থাপন কৰিব বুলি মন্তব্য আগবঢ়ায় সাংসদগৰাকীয়ে। আনহাতে আন্তঃৰাষ্ট্ৰীয় সংবাদ সংস্থাসমূহে মণিপুৰ বিষয়টোত অধিক গুৰুত্ব দিব লাগে বুলিও চৰ্চা হয় ব্ৰিটেইনৰ সাংসদত। উল্লেখ্য যে শেহতীয়াকৈ আন্তঃৰাষ্ট্ৰীয় সংবাদ সংস্থাসমূহতো চৰ্চাৰ বিষয় হৈ পৰিছে মণিপুৰৰ সাম্প্ৰদায়িক হিংসা। শেহতীয়াকৈ কুকী মহিলাক বিবস্ত্ৰ কৰি সমদল উলিওৱাৰ ভিডিঅ' পোহৰলৈ অহাৰ পিছতে মণিপুৰৰ ঘটনাই দৃষ্টি আকৰ্ষণ কৰিছে সমগ্ৰ বিশ্বৰ। CNN, দ্য গাৰ্জিয়ান আদিৰ দৰে প্ৰখ্যাত সংবাদ সংস্থাসমূহত স্থান পাইছে মণিপুৰৰ ঘটনাই। আনহাতে মণিপুৰৰ হিংসাৰ আৰম্ভণিৰ 79 দিন পিছত ঘটনা সন্দৰ্ভত নিৰৱতা ভংগ কৰাক লৈও চলিছে চৰ্চা। নিউয়ৰ্ক টাইমছ নামৰ কাকতখনে প্ৰধানমন্ত্ৰীৰ নিৰৱতা ভংগক লৈ কয় যে মণিপুৰক লৈ নিৰৱতা ভংগ কৰিও তেওঁ চিধাকৈ মণিপুৰ হিংসাৰ ওপৰত একো কথা নকলে বা বৰ্তমান পৰিস্থিতিৰ লগত কেনেকৈ মোকাবিলা কৰিব লাগিব সেই সন্দৰ্ভতো উল্লেখ নকৰিলে কোনো কথা। উল্লেখযোগ্য যে প্ৰায় 3 মাহৰ ভৰি দিয়া মণিপুৰৰ হিংসাক লৈ এতিয়া সৰ্বত্ৰে চৰ্চা চলিছে। বিদেশৰ সংসদতো চৰ্চা চলিছে মণিপুৰৰ সাম্প্ৰদায়িক হিংসাক লৈ। কিন্তু তাৰ পিছতো হিংসা ৰোধ কৰাৰ নামত এতিয়ালৈ চৰকাৰৰ ফালৰ পৰা লোৱা দেখা নাই পৰ্যাপ্ত ব্যৱস্থা। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট,